ক্লাস নাইনৰ ৰিভিজন ওৱান লেচন টুৰ চাৰি নম্বৰ কুৱেশ্যনটোত আমাক কৈছে সূচক বিধি এ টু দি পাৱাৰ এম ডিভাইডেড বাই এ টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম মাইনাছ এনত এম ইকুৱেল টু এন লৈ প্ৰমাণ কৰা যে এ নট ইকুৱেল টু ওৱান। আমাক কি দিয়া আছে, আমি জানো সূচক বিধিটো এ টু দি পাৱাৰ এম ডিভাইডেড বাই এ টু দি পাৱাৰ এন ইকুৱেল টু কিমান, এ টু দি পাৱাৰ এম মাইনাছ এন। এইটোক আমি এনেকৈও লিখিব পাৰোঁ, হয় নাই, এইটো এ টু দি পাৱাৰ এম ডিভাইডেড বাই এ টু দি পাৱাৰ এন ইকুৱেল টু এ টু দি পাৱাৰ এম মাইনাছ এম। এতিয়া কৈছে ইয়াত আমাৰ এম ইকুৱেল টু এন হয়, যদি এম ইকুৱেল টু এন হয় তেতিয়া আমি কি হ'ব, এমৰ ঠাইত যদি এন বা এনৰ ঠাইত যদি এম লিখোঁ আমি কি পাম চাওঁ আহা, এ টু দি পাৱাৰ এম এনৰ ঠাইত এম লিখি দিওঁ, এম ইকুৱেল টু এ টু দি পাৱাৰ এম মাইনাছ এম ইকুৱেল টু কিমান হ'ব, একে সংখ্যাক আমি হৰণ কৰিলে কিমান পাওঁ, একে সংখ্যা একে হৰণ কৰিলে এক পাওঁ, ইকুৱেল টু এ টু দি পাৱাৰ এম মাইনাছ এম মানে এ নট, হেন্স প্ৰুফ।